মৰিগাঁও আৰক্ষীৰ চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যিটো অভিযান চলি আছিলে সকলোৱে অৱগত, সেইটো অভিযান আমাৰ চলি আছে। আৰু ময়ৰাবাৰী পি এছ কেছ নম্বৰ 241/22 হেৰিত সংক্ৰান্তে আমি ইতিমধ্যেই প্ৰায় 23 আমি এতিয়ালৈকে আমি গ্ৰেপ্তাৰ কৰিছোঁ। আৰু আজিও আমাৰ সেই গোটেই কেছটোত যিসকল অপৰাধী অভিযুক্ত হৈ আছিল, ৱান্টেড আছিলে মুবাৰক হুছেইন বুলি, চ' আমাৰ বৰি বজাৰত আমি তেওঁলোকক আজি ডিটেইন কৰিছোঁ দিনৰ ভাগত, প্ৰায় আপোনাৰ চাৰে চাৰিটামান বজাত, আৰু আনি পেলাই মেকিভেটা থানাত তেওঁলোকক লৈ অহা হ'ল। আৰু এই বিষয়ে আমাৰ বিভিন্ন তথ্য অলৰেডি আমি গোটাই থৈছিলোঁ যে তেওঁলোকে বিভিন্ন লোন লৈছিলে বিভিন্ন কোম্পানীৰ পৰা, L&T ফাইনেন্স, লেজিপে, ৰেজৰ পে, বিভিন্ন কোম্পানী ধানী এপছৰ পৰা পইচা লৈছিলে। আৰু তাৰপিছত আমাৰ টীম লাগিয়ে আছিলে, আপোনালোকে চবেই গম পায়, এতিয়ালৈকে আমি আজিৰ ডেটলৈকে চাইবাৰ ক্ৰিমিনেল হিচাপে আমি 49টা এৰেষ্ট কৰিছোঁ। আজি আমি মুবাৰক হুছেইন, ছাদ্দাম হুছেইন আৰু ছাজিদুল হুছেইন গোটেই তাঁতিকটা পথাৰৰ এই তিনিটা আমি ডিটেইন কৰিলোঁ। তাৰপিছত আমাৰ টীম লাগি আছিলে, তো আমি গম পালোঁ যে বিভিন্ন মানুহে যোগাযোগ কৰিছে, দালালৰ মানে সৃষ্টি হ'ল, দালাল যেকেইটা মানুহকেইটাক এৰাই দিব লাগে, তো আমাৰ ওচৰত তেনেকৈ খবৰ আছিলে। তো আমি তেনেকৈ আমাৰ যি টীম লাগি আছিলে দিনৰ ভাগৰ পৰা, টীমৰ ক'লোঁ যে এইকেইটা মানুহক মানে এৰাই নিবৰ কাৰণে পুলিচক পইচা দিবলৈ আহিছিলে মিকিৰিপেটা থানালৈকে। আৰু যেতিয়া গাড়ী চাড়ী সব চেক কৰিলোঁ, আমি ইতিমধ্যে আমি গোটেই বস্তুটো আমি মানে আমাৰ নজৰত আছিল আৰু আমি চাই আছিলোঁ। ইমিডিয়েটলি যিখন গাড়ীত আহিছিলে আমি গাড়ী দুখন তালাচী কৰিলোঁ, থানালৈকে তেওঁলোকে পইচাৰ বেগ লৈ আহিছে। আৰু সববোৰ চাই আমি দেখিলোঁ যে 4.5 লাখ টকা তেওঁলোকে পুলিচক দিব আহিছিলে যে এই মানুহকেইজনক মানে মোকলাই দিব লাগে। গতিকে আমি ইয়াক তেওঁলোককো আমি ডিটেইন কৰি ৰাখিছোঁ। তিনিজন আমি এতিয়ালৈকে তিনিজনক আমি আটক কৰিছোঁ আমাৰ হেৰি এই চাইবাৰ ক্ৰাইমৰ লগত জড়িত। আৰু এই যি পইচা যে দিবলৈ আহিছিলে তেওঁলোকৰ, আমি এতিয়ালৈকে আমি 5 জনক আমি আটক কৰি ৰাখিছোঁ। সুধিব লাগিব কিয়ৰ পৰা কোন মানুহ আছিলে, কি মানুহ ইনভল্ভ হৈ আছিলে, এইবিলাক আমি তদন্ত কৰিলে গম পাম। আমি 4.5 লাখ টকা আমি প্ৰথম হ'ল আমাৰ চাইবাৰ ক্ৰাইমত আমি 3জন ধৰিছিলোঁ, মুবাৰক হুছেইন, ছাদ্দাম হুছেইন আৰু ছাজিদুল ইছলাম, তাঁতিকটা পথাৰ ময়ৰাবাৰী, যি কেইজন ইতিমধ্যে তেওঁলোকে পলাই আছিল, ঈদৰ আগত তেওঁলোক দিল্লীত গৈ পলাই আছিলে, আমাৰ মানুহ আমি লাগি আছিলোঁ। আৰু আজি ঠিক তেওঁলোকে পলাব খোজোঁতেই মানে আহি আহি খেদি খেদি আমি বৰি বজাৰ মানে আউটপোষ্ট এলেকাত আমি তেওঁলোকক ধৰিছোঁ। ধৰাৰ পিছত আমাৰ তদন্ত চলি আছিলে আৰু ইভিনিং সময়ত আমাৰ তাত খবৰ আহিল যে মানে তেওঁলোকক মানে মানে মোকলাই দিব লাগে, গতিকে মানে পুলিচক পইচা দিব, এনেকুৱা ধৰণৰ কথাবিলাক আহিল। তাৰপিছত আহিল ইয়াল মানে